যদি আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰ চাইছে তেন্তে নিশ্চয় গম পাইছেই যে মই আছোঁ মাজুলীত আৰু এতিয়া হৈছে সন্ধিয়া সময় মানে এতিয়া সময় বাজিছে সন্ধিয়া 6টা আমি ওলাইছোঁ মাজুলীৰ ৰাস চাবলৈ আৰু আপোনালোকেও ভিডিঅ'টো স্কিপ নকৰি মোৰ লগতে বলক ৰাস চাবলৈ বাপৰে বাপ ৰাস্তাত কুঁৱলীয়ে কুঁৱলী কুঁৱলীয়ে কুঁৱলী একেবাৰে ধোঁৱা ধোঁৱা যেন হৈ আছে আমি পুৰা বাইক চাইক লৈ বুলি গৈ আছো ৰাস চাবলৈ আহিলো আমি প্ৰথমতে উত্তৰ কমলাবাৰী সত্ৰলৈ আজি উত্তৰ কমলাবাৰী সত্ৰতে ৰাস চাম আৰু আপোনালোককো যিখিনি পাৰো দেখুৱাবলৈ চেষ্টা কৰিম কি ধুনীয়া লাইটিং আমি এতিয়া আগলৈ আগবাঢ়ি যাম ভিতৰলৈ সোমাই যোৱাৰ আগতে দূৰৰ পৰা এবাৰ দেখুৱাবলৈ বিচাৰিছো চাওকচোন কি মজা লাইটিং কৰিছে আৰু ভিতৰতো ক'বই নালাগে ৰব গৈ আছো ৰব কি ধুনীয়াকে দলংখন সজাই দিছে অ' বাপ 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 এইখন গেট চাওক কিমান ধুনীয়াকৈ বনাইছে এতিয়া আমি আৰু ভিতৰলৈ সোমাই যাম এইফালে এটা পুখুৰী আছে খুব ধুনীয়াকে লাইটিং কৰিছে চামগে বাৰু কিন্তু আগতে আমি ভিতৰলৈ যাওঁ আমি ভিতৰলৈ সোমাই আহিলো আৰু মানুহ যে বহুত বেছি মানুহ দেই বহুত ভাল লাগিছে একচুৱেলি আৰু এয়া চাওক প্ৰকাণ্ড পুখুৰী এটা আছে এই পুখুৰীটোতে এতিয়া ৰাস প্ৰদৰ্শন কৰা হ'ব ৰাস চাবলৈ আহিছোন মামাকে দেখা পালো ভাবিছিলো আৰম্ভ হ'ব নেকি বুলি কিন্তু ঘপককৈ মামা আহি গ'ল আৰু ভাষণ দি আছে সেইবাবে মানে আমি অকণমান ছাইডলৈ গুচি আহিলো মানে উত্তৰ কমলাবাৰী সত্ৰৰ নামঘৰটোৰ কাষলৈ আহিলো অৱশেষত বহুত সময় ৰোৱাৰ পাছত আৰম্ভ হৈছেগে আৰু আহক চাওঁ আল্টিমেট লাগিছে
বাজিলে 12টা আৰু আপোনালোকক যিমানখিনি পাৰো দেখাবলৈ চেষ্টা কৰিলোঁ আমি মানে বহুত দূৰৰ পৰা চাবলগীয়া হৈ গ'ল মানুহ বহুত বেছি আছিলে সেইবাবে দূৰৰ পৰা মানে যিখিনি পাৰিলোঁ মানে অকণমান মিলাই মেলি আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ তাৰপিছত এতিয়া নিশা 12টা বাজিলে তাৰপিছত বহুত নিয়ৰ পৰিছে ভাবিলোঁ যাওঁগৈ বুলি এতিয়া সেইকাৰণে মানে ওলাই আহিলোঁ এতিয়া ঘৰলৈ গৈ আছোঁ ডাইৰেক্ট আৰু আজিৰ ভিডিঅ'টো ইমানখিনিতেই ফিনিছ।